Hello guys, welcome back to my YouTube channel. মই আজি কম আপোনালোকক আপুনি যদি ই-শ্ৰম কাৰ্ড যদি উলিয়াইছে CSC চেণ্টাৰত গৈ পেলাই বা আপোনাৰ মোবাইলত আপুনি নিজে যদি উলিয়াইছে তেতিয়া হলে তাত একো প্ৰবলেম নাই খালি এটা আপডেট এটা আহিছে মানে ই-শ্ৰম কাৰ্ডত আপোনাৰ নমিনি ডিটেইলছ যদি আপডেট কৰি থোৱা নাই তেতিয়া হলে আপুনি আপোনাৰ ই-শ্ৰম কাৰ্ডৰ নমিনি ডিটেইলছ খিনি আপডেট কৰিব লাগিব আপোনাৰ ই-শ্ৰম কাৰ্ডৰ নমিনি ডিটেইলছ আপডেট আছে নে নাই কেনেকৈ চাব আৰু আপোনাৰ নমিনি ডিটেইলছ খিনি কেনেকৈ ই-শ্ৰম কাৰ্ডত আপডেট কৰিব আজিৰ ভিডিওটোত এই বিষয়ে আলোচনা কৰি মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি অল কৰি দিও বলক ভিডিওটো আৰম্ভ কৰো প্ৰথমতে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু ইয়াতে টাইপ কৰিব ই-শ্ৰম টাইপ কৰি পেলাই সাৰ্চ কৰিব ইয়াত সাৰ্চ কৰাৰ পিছত এই পেজটো ওপেন হ'ব ishram.govin ishram.govin এই ওয়েবসাইটত ক্লিক কৰিব তাৰ পিছত এই পেজটো ওপেন হৈ যাব আপুনি তাৰ পিছত ইয়াত এটো দেখিবলৈ পাব এই পেজটোত ৰেজিষ্টাৰ ই-শ্ৰম আপডেট বুলি দিয়া আছে ওপৰত এনেকুৱা তলফালে কিটা চালিব পাৰে তাৰ পিছত ওপৰত আহিব তলত ইয়াত দিয়া আছে ৰেজিষ্টাৰ অন ই-শ্ৰম আপডেট বুলি দিয়া আছে ইয়াত আপডেটত আপুনি ক্লিক কৰিব আপডেটত আপুনি ক্লিক কৰাৰ পিছত তাৰ পিছত এই পেজটো ওপেন হ'ব ইয়াত তাৰ পিছত ইয়াত আপোনাৰ প্ৰথমত আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইল নম্বৰটো ইয়াত এন্টাৰ কৰিব লাগিব আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব ইয়াত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰাৰ পিছত ইয়াত এটো তলত দিয়া আছে এটো কেপচাটো এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত সাবমিটত ক্লিক কৰিব তাৰ পিছত আপোনাৰ মোবাইলত OTP এটা আহিব এই OTP টো ইয়াত এন্টাৰ কৰি দিব OTP টো এন্টাৰ কৰাৰ পিছত আকৌ তলত সাবমিট বটন আছে ইয়াত সাবমিট বটনত ক্লিক কৰিব তাৰ পিছত আপোনাৰ মোবাইলত আৰু এটা পেজ ওপেন হ'ব ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো এন্টাৰ কৰিব আধাৰ কাৰ্ডৰ নাম্বাৰটো এন্টাৰ কৰাৰ পিছত আই এগ্ৰি দিয়া আছে ইয়াত আই এগ্ৰিত ক্লিক কৰিব তাৰ পিছত সাবমিট বটনত ক্লিক কৰিব সাবমিট বটনত ক্লিক কৰাৰ পিছত আৰু এটা পেজ এটা ওপেন হ'ব ইয়াত এই পেজটো ওপেন হ'ব তাৰ পিছত ইয়াত দিয়া আছে আপডেট প্ৰফাইল আপুনি আপডেট প্ৰফাইলত ক্লিক কৰিব তাৰ পিছত এই পেজটো ওপেন হ'ব ইয়াত এটো দিয়া আছে প্ৰথমত পাৰ্সোনেল ইনফৰমেশন আপুনি পাৰ্সোনেল ইনফৰমেশনত ক্লিক কৰিব পাৰ্সোনেল ইনফৰমেশনত ক্লিক কৰাৰ পিছত এইটা আপোনাৰ ই-শ্ৰম কাৰ্ডটো বনাওতে দিয়া ডিটেইলছ মই ইয়াত আহি যাব শো কৰিব ইয়াত তাৰ পিছত আপুনি ইয়াত নমিনি ডিটেইলছত আহি পেলাই চাব পাৰিব আপোনাৰ নমিনি ডিটেইলছ যদি দিয়া আছে তেতিয়া হলে ইয়াত শো কৰিব তাৰ পিছত যদি দিয়া নাই তেতিয়া হলে আপুনি আপোনাৰ নমিনি ডিটেইলছ খিনি দিব প্ৰথমত আপোনাৰ নমিনি ফাদাৰ হওক বা হাজবেণ্ডৰ নাম দিব তাৰ পিছত তলত দিয়া আছে জেন্ডাৰ এটো ডেট অফ বাৰ্থ দিয়া আছে ডেট অফ বাৰ্থটো সিলেক্ট কৰিব এটো 2021 দিয়া আছে তাতে ক্লিক কৰিব তাৰ পিছত ইয়াত সনটো ক্লিক কৰি সনটো চাব পাৰিব সনটো চাই পেলাই ক্লিক কৰিব তাৰ পিছত ইয়াত ডেটটো আৰু মান্থটো সিলেক্ট কৰি লব তাৰপিছত সেটত ক্লিক কৰি দিব তাৰ পিছত ইয়াত জেন্ডাৰটো সিলেক্ট কৰি লব জেন্ডাৰটো সিলেক্ট কৰাৰ পিছত ৰিলেশন এটো কি হয় এটো দি দিব ৰিলেশনটো তাৰ পিছত আপডেট দিয়া আছে আপডেটত ক্লিক কৰি দিব আপডেটত ক্লিক কৰাৰ পিছত আপোনাৰ নমিনি ডিটেইলছ খিনি আপডেট হৈ যাব তেতিয়া হলে আপুনি চাবলৈ হলে ইয়াত প্ৰিভিউ প্ৰফাইল দিয়া আছে আপোনাৰ নমিনি ডিটেইলছ খিনি আপডেট হ'ল নে নাই প্ৰিভিউ প্ৰফাইলত ক্লিক কৰিব তাৰ পিছত এইকিটা আপোনাৰ সকলো ডিটেইলছ খিনি শো কৰিব ইয়াত আপোনাৰ নমিনি ডিটেইলছ খিনি আপডেট হৈ গৈছে যে হেকিটা শো কৰিব তো ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাঙ্কস ফৰ ওয়াচিং